ওম শান্তি। কেতিয়াও মোৰ ভাগ্য বেয়া, মোৰতো দুফুটা কপাল, মোৰতো জীৱনত একোৱেই নাই, আমাৰ ভাগ্যতে নাই, এনেকুৱা ধৰণৰ কথা কেতিয়াও নক'ব। কাৰণ আপুনি যিটো ক'ব সেয়ে আপোনাৰ ভাগ্য হ'ব। গতিকে যদিও আপোনাৰ তাত একো নাই দেই, যদিও আপোনাৰ নাই, যদিও আপুনি দেখিছে যে আপোনাৰ সকলো ফালৰ পৰা আপোনাৰ তলি উদং হৈছে, তথাপিও ক'ব মই পৰম ভাগ্যশালী, মই সৌভাগ্যশালী, মোৰ যিমান আছে মই তাতে বহুত সন্তুষ্ট, মোৰ যিমান আছে বহুত আছে, মোৰ কোনো কমি নাই, মোৰ জীৱনত একোৰে কমি নাই, মই পৰম সন্তুষ্ট। যেতিয়া আনে সোধে কেনে আছা, কি খবৰ, সদায় ক'ব মই বহুত ভাল, মই বহুত ভালে আছোঁ, সকলো মোৰ ফিট এণ্ড ফাইন চলি আছে। যদি বেমাৰ আজাৰো থাকে তথাপিও বেছি বহলাই নক'ব, ক'ব মই একদম ফিট এণ্ড ফাইন, মই সকলো ঠিকে আছে, মোৰ বহুত ভাল। অঁ শান্তি।